মোৰ চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিব। আৰু আজি বহুত দিনৰ মোৰ ৰ'দটো ওলাইছে বহুত ধুনীয়াকৈ। ভাবিলোঁ ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ বাহিৰতে। সেয়ে আৰু চাই থাকিব ভিডিঅ'টো। আশা কৰোঁ সকলোৱে ভাল লাগিব। আৰু এইফালে এতিয়া আমাৰ বনাই থকা ঘৰটোত পালোহি। এয়া মিস্ত্ৰী লাগি আছে ইয়াতে। এইটোৱে আৰু এইটো আমাৰ কিটচেন ৰুম হ'ব। আৰু এইফালে এইকেইটা লেট্ৰিন বাথৰুম। এইটো লেট্ৰিন হয়। ইয়াতে কামবোৰ প্ৰায় হৈছেগৈ আৰু টাইলছখিনি লগোৱা হ'ল, কিন্তু টাইলছ লগোৱাকেইটা অকণমান এইখিনিতে অকণমান ই হৈ গ'ল, তো অলপ ওখ হৈ থাকিল। ইফালে ওলাই ইফালে আকৌ মিস্ত্ৰীকেইটা কাম কৰি আছে ইয়াতে। আৰু এইটো বাথৰুমটো। ইয়াৰ ওপৰত এইখন বগা টিং এখন লগোৱা হ'ল, প্লাষ্টিকৰ টিংটো যে পোহৰ হৈ থাকিবৰ কাৰণে, নহ'লে বহুত আন্ধাৰ আন্ধাৰ হৈ যায় বাবে। আৰু এইফালে এয়া কাম লাগি আছে। কিখিনি কৰিবলৈ? প্লাষ্টাৰ নকৰিলে একো নহয়, একেবাৰে নকৰিবি কৈ সেইডোখৰ কি হ'বনো? নহ'ব বেয়া, সেইটো কিবা ডিজাইন কৰি দিবি। এইফালে ইয়াত পানী দি লৈছে প্লাষ্টাৰ কৰিবৰ কাৰণে। ইটাখিনি তিয়াই লৈছে, নহ'লে বহুত দিনতে ইটাটো গাঠা আৰু শুকাই গৈছে ন, সেইকাৰণে পানী দি তিয়াই লৈছে তাৰ আগতে। তাৰপিছতে প্লাষ্টাৰ কৰি দিব ওপৰত। এইফালে মই ঘৰৰ পৰা কাপোৰ লৈ আহিছিলোঁ, চাদৰ 3খন। বগা কাপোৰ ন, ঘৰৰ পানীখিনি তাৰে পানীখিনি মানে অলপ আইৰণ আছে, ৰঙচুৱা পৰি যায় ফিল্টাৰ কৰি নুধুলে। সেইকাৰণে ইয়ালৈকে লৈ আহিলোঁ, কাৰণ ইয়াৰে পানীখিনি আইৰণ নাই, মানে কি ৰঙা নপৰে, সেইবাবে ইয়ালৈকে লৈ আহিলোঁ। আৰু আচাৰিবৰ কাৰণে টিউবৱেলৰ ওচৰত কোনো পীৰা নাই সুবিধা, সেইকাৰণে মই ইয়াতে লেট্ৰিনতে সোমাই ধুই লৈছোঁ কাপোৰখিনি, থুকুচি লৈছোঁ। তাৰপাছতে টিউবৱেলত গৈ আখলি দিম। ইউজ নকৰা ন লেট্ৰিনটো, সেইকাৰণে লেতেৰা হৈ আছে, গোটেই ধূলি চুলি লাগি আছে। কাপোৰ কানি ধুলোঁ, ধুই মেলি মিস্ত্ৰীকেইজনক চাহ তাহ দি এতিয়া আহি ঘৰ পালোহি। তাৰপাছত লৰালৰিকৈ ভাতকেইটা পাতি লওঁ। এতিয়া ভাত বনাই থকাৰ মাজতে আকৌ ইফালে গৰুকেইটা বান্ধি থোৱা আছিলে, গৰুকেইটাক পানী দি লওঁ বুলি আহিছোঁ। দিনটো বান্ধি থোৱা হয় ন, সেইকাৰণে অলপ পানী দিব লগা হয় মানে দিনত।
নতুন এটা ভিডিঅ'ত আকৌ লগ পাম।